যতই দৃষ্টি মোর তাতেই প্রলয়। হরি দেবতা মুখ অশ্রদ্ধাপূর্বক করে সম্বোধন। সঁচাকৈ শ্ৰদ্ধাৰ পাত্ৰ হোৱাকেঁতেন তুমি দশৰথৰ পৰা পালাকেঁতেন শ্ৰদ্ধাৰ শতকৃতাঞ্জলি। অযোধ্যা নৃপতি ৰাজা দশৰথ, কিয় কিয় আহিলা তুমি এই গ্ৰহপতি সনিৰ্পক্ষে? আত্মপৰিচয় দিবলৈ। অজৰ পুত্ৰ নৃপতি অযোধ্যাৰ দশৰথৰ আকৌ আত্মপৰিচয়ৰ কিবা প্ৰয়োজন? অন্যায়ৰ বিৰুদ্ধে প্ৰজাৰ কল্যাণৰ অৰ্থে অজৰ পুত্ৰ দশৰথে কিমান ভয়ংকৰ মূৰ্তি ধাৰণ কৰিব পাৰে তাৰ পৰিচয় দিবলৈ। মোক ভীতি প্ৰদৰ্শন কৰিছে ৰাজা। প্ৰদৰ্শন নহয় দেৱতা, প্ৰমাণ দিবলৈ। মাত্ৰ কোৱা, ৰোহিণীৰ পৰা পূৰ্ণ দৃষ্টি তোমাৰ কেতিয়া ব্যাহত হ'ব? এয়া এই গ্ৰহপতিৰ নিজ ইচ্ছাধীন আৰু অন্য মানৱৰ ভীতি প্ৰদৰ্শনত এই গ্ৰহপতি বিচলিত নহয় নিজ লক্ষ্যৰ পৰা। যাৰ পূৰ্ণ দৃষ্টিত স্বয়ং শিৱপুত্ৰ গণেশৰো হৈছিল মুণ্ডপাত, তেনেস্থলত তুমিতো সাধাৰণ মানৱহে মাত্ৰ। যদ্যপি নাপাওঁ মোৰ প্ৰশ্নৰ সঠিক সমিধান, প্ৰত্যাৱৰ্তন অসম্ভৱ মোৰ। বেশ তেন্তে অহংকার উদ্ধত রাজা মনের কুপদৃষ্টিতে পড়ি চলি পড়ি সাই হস্তে চলে যায় চলে যায় বলে কোন কোন কথা রক্ষা করা, কোন কথা রক্ষা করা। সাবধান গ্রহপতি, গরুর নন্দন জটায়ুর বর্তমানত অন্যায় কদাপিতু নোৱাৰা কৰিব। উঠা ৰাজা দশৰথ, খনিৰ পূৰ্ণ দৃষ্টি মই কৰিলো গ্ৰহণ। উঠা ৰাজা দশৰথ উঠা, জাগা ৰাজা দশৰথ জাগা। গ্ৰহপতি খনি, এইবাৰ ৰক্ষা নাই তোমাৰ দশৰথৰ হাতত। শান্ত হোৱা রাজা দশরথ, ধন্য ধন্য রাজন ধন্য। এই গ্রহপতি হনিয়ে তোমাক করিলে পরীক্ষা। হোনা রাজা, আদিত্য পুত্র মই গ্রহপতি হনি আৰু তুমিও নৃপতি বীর আদিত্য কুলরে। এহে আমি দুয়ো হলো শির আপন। কোয়া রাজন, যে লাগে লব পারা তুমি মনোমত গ্ৰহপতি রাজন। অন্য বৰৰ মোৰ নাই প্ৰয়োজন, মাত্ৰ আপুনি ৰোহিণীৰ পৰা পূৰ্ণ দৃষ্টি ব্যাহত কৰি দৃষ্টিপাত কৰক মোৰ অযোধ্যা ৰাজ্য, সেয়ে হ'ব মনোমত। বেশ, আজিৰ হন্তে মই মোৰ পূৰ্ণ দৃষ্টি ৰোহিণীৰ পৰা কৰিলো ব্যাহত। যোৱা ৰাজন, আজিৰ হন্তে মুকুল ধাৰে বৃষ্টিপাত হ'ব ৰাজ্যত তোমাৰ। এতিয়া ময়ো যাওঁ মোৰ নিষ্কৰ্তব্য সংগয় অগ্ৰসৰ।
এ দে রাজন পক্ষী রূপে ত্রাণ কর্তা তুমি, হয়তরে তোমার দিয়া পরিশ্রম। হৈত্য বংশী মহামানী রাজা দশরথ, নামুর জটায়ু গরুর নন্দন, জ্যেষ্ঠ ভাই সম্পাতি পক্ষীৰ ৰজা, বিষ্ণু চিন্তি পালিয়াছে পক্ষীকুলৰ সকলোটি প্ৰজা। তুমি এই তেন্তে জটায়ু বিনতার নাতি, এটি তোমার গরুর বিষ্ণুর বাহন স্বরূপে খ্যাতি রাখিছে তিনিও লোক। হে মোর ত্রাণ কর্তা বিপদর বন্ধু, আহা আজি খন্তে বন্ধুত্বর দুলে দুয়ুকে বাঁধব চিরদিনলৈ। অতি আনন্দৰ আহা আমি দুয়ো আলিঙ্গন কৰো। এতিয়া বলা আমি খন্তেক কৰো গৈ বিশ্ৰাম। বলা ৰাজন।